আছো এই বিশেষ আড্ডালৈ মই রিক্সা চালকৰ হৈতে এই মুহূৰ্তত উপস্থিত আছো আপোনালোকে জানে কেমেৰা পার্সন কানু এবাৰ চাৰিওফালে রিক্সা দেখুৱাব কি ধৰণে আনন্দ আৰু ফূৰ্তিৰ এক লহৰ বৈছে আজি কাৰণ তেওঁলোকৰ জীৱনৰ এক ৰূপপূৰ্ণ প্ৰথমবাৰৰ বাবে টিভি চেনেলত এয়া উচ্চারিত হৈছে কিমান বছৰ রিক্সা চলালে মই 1982 চনৰ পৰা চলাইছো 1982 চনৰ পৰা পৰিয়ালত কোন কোন আছে মোৰ পৰিয়াল মোৰ লৰা আছে দুজনী ছোৱালী এজনী আৰু মাইকীজনী রিক্সা চলাই আপুনি লৰা ছোৱালীক পঢ়াব পাৰিছে পঢ়া মানে মানে আন্ডাৰ মেট্ৰিক ককলৈকে গৈছি আৰু মেট্ৰিক পাছ কৰাব নোৱাৰিলো আপোনালোকৰ মূল সমস্যা কি বুলি ভাবে মূল সমস্যা এটা আমাৰ হ'ল আমি রিক্সা চলাক হিচাপে রিক্সা চলাকবিলাকৰ কিছু চৰকাৰৰ পৰা আমি সুবিধা বিচাৰোঁ যে হয়তো আমাক অলপ কিবা পেঞ্চন হওক কিবা লোন চোনে দি হওক এইবিলাক আমি দিলে অলপ সকাহ পালোঁ আপোনাৰ 82 চনৰ পৰা ৰিক্সা চলাইছে আপোনাৰ নিজৰ ৰিক্সা নে কোনোবা বেলেগৰ মালিকৰ ৰিক্সা মালিকৰ ৰিক্সা অৰ্থাৎ 82 চনৰ পৰা চলায়ো আপুনি এখন নিজৰ ৰিক্সা কৰিব নোৱাৰিলে আজি নোৱাৰিলোঁ কাৰণ মোৰ পৰিয়ালক পোহপালন দিয়ে ঠিক পালোঁ এইটো হৈছে ৰিক্সা চালকৰ একেবাৰে বাস্তৱ সত্য এওঁ কৈছে 82 চনৰ পৰা ৰিক্সা চলাইছে আপুনি চিন্তা কৰক এজন মানুহে 82 চনৰ পৰা চাকৰি কৰিলে তেওঁৰ কিমান তলীয়া ঘৰ হ'ব পাৰে কিমান মহলাৰ ঘৰ হ'ব পাৰে 82 চনৰ পৰা ৰিক্সা চলাইছে কিন্তু দুৰ্ভাগ্যৰ বিষয় এখন ৰিক্সা নিজৰ ৰিক্সা ক্ৰয় কৰাৰ ক্ষমতা নহ'ল ৰিক্সা চালকৰ এয়াই অৱস্থা তেওঁলোকৰ পকেটত এটা সাধাৰ টেমা থাকে কাণত কেতিয়াবা বিড়ি থাকে আৰু দিনটোৰ যিটো উপাৰ্জন সেই উপাৰ্জনে ঘৰখন পৰিচালনা কৰিব লাগে অসমীয়া মাধ্যমৰ যিখন বিদ্যালয়ত আমি অসমীয়া মাধ্যমৰ বিদ্যালয় কওঁ য'ত আমাৰ ল'ৰা ছোৱালীয়ে পঢ়িব লাগে তাত তেওঁলোকৰ ল'ৰা ছোৱালীয়ে পঢ়ে আৰু কোনোবা আণ্ডাৰ মেট্ৰিক হোৱাৰ পিছতে আকৌ কৰ্মজীৱনৰ সেই যুদ্ধত নামি বহিব পাৰে আপোনাৰ নামটো কি মই ৰমণী বৰ্মন ৰমণী বৰ্মন ৰমণী বৰ্মনে কিমান বছৰ ৰিক্সা চলালে মই 84 পৰা ৰিক্সা চলালোঁ আপুনি 84 পৰা ৰিক্সা চলালে নিজৰ ৰিক্সা এখন হ'লনে হ্যাঁ নিজৰ ৰিক্সা হৈছে নিজৰ ৰিক্সা হৈছে কি ক'ব খোজে কি সমস্যা মোৰ সমস্যা তাৰমানে এটাই সমস্যা তাৰমানে মোক মাইকী বিয়া পাইছে মাইকী আজিকালি চাকৰি কৰে হ্যাঁ 5000 টকা দৰমহা পায় আপোনাৰ পত্নীয়ে 5000 টকা চাকৰি পায় আপোনাক বেয়া পাবলৈ আৰম্ভ কৰিছে জীৱনৰ এক ৰূপ এয়া জীৱনৰ নিৰ্মম সত্য ইয়াতকৈ আৰু বেছি মই একো সুধিব নাযাওঁ আপোনালোকে বুজি পাইছে যে ইয়াৰ অৰ্থ কি মই আপোনাৰ পৰা জানিব বিচাৰিছোঁ ৰিক্সা চালক আৰু ইয়াত যোনে উঠে খুব কাজিয়া লাগে সাধাৰণতে পইচাক লৈ আপোনালোকে 10 টকা ক'লে তেওঁলোকে কয় নহয় 8 টকা কেতিয়াবা ঘুচিয়া ঘুচি পৰ্যায়লৈ গুচি যায় কিয় এনেকুৱা হয় 5 কেতিয়াবা সময় মতে 5 টকাও দিব খোজে ৰিক্সা বিৰাট হেৰি কৰে অহংকাৰ কৰে কিছু পেচেঞ্জাৰগিলা আৰু এই চিমলি কিয় দিব লাগে আমাৰ হাউচিঙৰ পৰাই এই চিমলি দিব নালাগে নহয় আমাক আধাৰ আছে আমাৰ তাতে কোনো উঠিব কোনো উঠে বুজি পালোঁ আপোনালোকে কোনে ক'ব এইটো এইটো এটা ডাঙৰ সমস্যা যে ঘুচিয়া ঘুচিৰ পৰ্যায়লৈ গুচি যায় আপোনালোকৰ মানে প্ৰথমতে মই আপোনালোকক নিউজ লাইভক ধন্যবাদ জনাইছোঁ আমাৰ ৰিক্সা চালকক আপোনালোকে মনত কৰাৰ কাৰণে বিশেষকৈ অনুপ্ৰতিম ভাইটিক কথা হৈছে কি আমি আজি মই ইয়াত 22 বছৰ ৰিক্সা চলালোঁ বিভিন্ন ধৰণৰ বিভিন্ন জেগাত আৰু এতিয়া আমাৰ পৰ্যায় বহুত হয় কি এতিয়া আমাৰ এছেম্বলি চলি আছে ইয়াত 92 বহাইছে আমি পাব্লিক হেল্থৰ পৰা গণেশগুৰিলৈ 10 টকা ভাড়া লওঁ পেচেঞ্জাৰে আমাক ইয়াত 5 টকা দিয়ে আমি মানি নলওঁ আমাক 10 টকা লাগিব পেচেঞ্জাৰে আকৌ আধা ৰাস্তা আহিছে আমি 5 টকাকৈ দিম আকৌ যিকেইখন ইয়াত ট্ৰেকাৰ চলে ট্ৰেকাৰকেইখনে আপোনাৰ পাহাৰী বেটকুচিলৈকে যাব লাগে পাথৰগুৰিৰ পৰা তেওঁলোকে 4-5খন গণেশগুৰিত ৰাখি দিয়ে দি তেওঁলোকে জাম কৰে আৰু পুলিচে আহি আমাক হাৰাস্তি কৰে দুটা প্ৰশ্ন মই তাৰ মাজত সুধিম যে চালক ৰিক্সা চালক আৰু ৰিক্সাত উঠা মানুহজনৰ সম্পৰ্ক ভাল হোৱাটো প্ৰয়োজন একদম প্ৰয়োজন সুন্দৰ প্ৰয়োজন সুন্দৰ প্ৰয়োজন সম্পৰ্কটো বেয়া কাৰণে আপোনালোকৰ বেয়া লাগে আমাৰো বেয়া লাগে তেখেতৰো বেয়া লাগে তেখেতৰ ক'ব আমি এজন ৰিক্সাত উঠি আহিছোঁ তুমি কিয় আমাৰ লগত কাজিয়া কৰা আমি আমি ভাড়া ৰিক্সাত নিছোঁ আমি প্ৰাপ্ত ভাড়া পাব লাগে তেওঁলোকক আমি আধাই আহিছোঁ আধা দিম ইয়াৰ মাজত এটা মস্ত বিশৃংখলা চলি আছে আজি 4 তাৰিখৰ পৰা আজিলৈকে আৰু এটা কথা মই জানিব বিচাৰিছোঁ যে ৰিক্সাৰ লগত আৰক্ষীৰ নিমিলে আৰক্ষীয়ে ৰিক্সাৰ চালকৰ ৰিক্সাৰ চকাৰ পাম এৰি দিয়ে সাধাৰণতে হয়নে পাম এৰি দিয়ে পাম এৰি দিয়া হয় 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 কিয় ইমান পুলিচৰ লগত যুদ্ধ লাগে তোমালোকৰ এতিয়া পুলিচে যুদ্ধ লাগে আৰু আমাৰ লগত কি কাৰণে তাৰমানে আমাৰ ৰিক্সাখন নিলে পাম এৰি দিয়ে আৰক্ষী লাঠি দি ধমকি খুব ধরে আমি যাম আমার তো হে রিস্কার তো ঘটনা তাত দুই ফালে যে পার্কিং আছে পুলিশে হেতু দেখা নাই বা সরকারও দেখা নাই কিন্তু ঘটনা হয়েছে কি রিক্সাখন গলে তার মানে আমার পা মেরি দিব নহলে গাড়ি দাঙি লৈ গুছি যাব তাৰমানে রিক্সা মই এনেকুৱা কথা তার জানিব বিচাৰিম এই যে গাড়িবিলাক লৈ আহে গাড়িটো পা মেরিব নোৱাৰে গাড়ির পিছফালে কোবাবও নোৱাৰে কোবালেতো ডাইরেক্ট কেছ হ'ব কিন্তু আপোনালোকক কোবাবও পাৰে পামো এৰিব পাৰে ন আমি আচলতে
আমি আসলে সৰু মানুহ বুলি বহুত মানুহে মানে ভাবে তাৰমানে আমি ৰিক্সা চালক আমি যেন চুনলাৰা বাৰিহে তাৰমানে হেনেকুৱা ধৰণৰ আমাক মূল্য নকৰে সেই মূল্য নকৰাৰ কাৰণে আমাক পুলিচেহে চিনি পায় বাকীবিলাকে য'তে তাতে মাজত গাড়ী ৰাখিব আৰু একফালে আগ চাইডটো থ'ব পিছ চাইডটো একফালে থ'ব কিন্তু সেইখিনি কিন্তু কোনো চৰকাৰে পুলিচে কোনো দেখা নাই এইটো হ'ল এটা ডাঙৰ কথা কিন্তু আন এটা ডাঙৰ কথা মই আপোনালোকক কওঁ ৰিক্সা চালকসকলে কিয় পোচাক লেতেৰা কৰি থাকে নিজৰ দেহাটো কিয় লেতেৰা কৰি ৰাখে আপোনালোকে নিজক কিয় মলিয়ন কাপোৰ পিন্ধি ৰাখে আপোনালোকে ভাল পোচাক এটা ড্ৰেছ পিন্ধিটো থাকিব পাৰে কিয় নাথাকে সেই কথাটো হ'ল নিজৰ লগত কথা নিজৰ পোচাকযোৰ আৰু নিজৰ দেহাটো নিজে কেনেকৈ পৰিষ্কাৰকৈ ৰাখিব লাগে সেইটো আচলতে নিজৰ কথা আজি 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 আপোনালোকে সকলোৱে মোক প্ৰতিশ্ৰুতি দিয়ক যে আপোনালোকে ৰিক্সা চালক হ'লেও আপোনালোকৰ পোচাক ভাল হ'ব আপোনালোকে সুন্দৰভাৱে থাকিব মোক কথা দিয়ক আজি আজিৰ পৰা নাই নিশ্চয় আজিৰ পৰা আমি গোটেই চালককে কৈছোঁ যে আমাৰ নিজৰ গাৰ পোচাকটো নিজে চাফা ৰাখি আৰু আমি পেচেঞ্জাৰক কি ধুনীয়াকৈ কথা পাতিব লাগিব সন্মান কৰিব লাগিব তেখেতহন আমাক সন্মান নকৰক আমাৰ নিশ্চয় আমি নিজে সন্মান কৰি ৰাখিব লাগিব আৰু তেখেতহন এটা কথা কৈছোঁ ৰাতিবেল নাই অলপ কিবা খাব খাই লৈ ঐ ৰিক্সা যাবি ধৰক মোৰ ভাড়াও থাকিব পাৰে তেতিয়া কয় কিয় নাযাওঁ মোৰ তোৰ বাপেৰ ৰিক্সাখন মই ন মোৰ নিজৰ ৰিক্সা মই যাব পাৰোঁ নাযাব পাৰোঁ এটা কথা কৈছোঁ মোৰ ভাড়া আছে কিন্তু সেই মুহূৰ্তত কয় কি নাযাওঁ এটা ঘোচা মাৰি দিম এইবিলাক কথা নহয় কাৰণ কিয় মোৰ ভাড়াও থাকিব পাৰে আৰু মই দুৰ্বলীক ঘোচা মাৰি দুৰ্বলীৰ পা মেৰি পেলাই সকলোৱে ক্ষমতা দেখুৱাব পাৰে আপোনালোকে এই নিবেদন জনাওক যে আৰোহীয়ে এইটো কাম কৰা অনুচিত কাৰণ আপোনালোক আপোনালোকক মৰম স্নেহ দিলে আপোনালোকেও মৰম স্নেহ দিব তাৰে মাজত মানুহে কিছুমানে কয় আজি চবকে মই আমি বেয়া বুলি কোৱা নাই কিছুমানে কয় এই অমুকক যাওঁ বোলা কিন্তু যিটো 15 টকা ভাড়া কয় বোলে হেৰি 20 টকা দিম বোলা সেনেকৈ কয় এনেকুৱা মানুহ কিছুমান মানুহৰ লগততো আপোনালোকৰ ঘৰৰ সম্পৰ্কও হৈ গৈছে চাগে নহয় হৈ গৈছে একদম ঘৰুৱা অহা যোৱা অঁ ঠিক সেইটোও মই জানো শুনক আজি বেলেগ নহয় আজি এসপ্তাহ আগতে অটোৱালা এটাক তাতে মাৰি পেলালে সেইটোৰ কিবা বিবেচনা হৈছে নাই হোৱা তেনেকুৱা যদি শুনক আজি অটোৱালা এটাক যদি মাৰি পেলাব পাৰে এটা ৰিক্সাৱালাক মাৰাটো সাধাৰণ সেইকাৰণে কিছুমান আৰোহীৰ লগত আপোনালোকৰ ঘৰুৱা সম্পৰ্কও হৈ যায় নিশ্চয় ভাল সম্পৰ্ক নিশ্চয় হ'ব পাৰে সহায় কৰে সেই মানুহজনে যদি চিনি পায় এই দুৱা মোৰ ঘৰত থৈ আহিবা হা মোৰ ঘৰত থৈ আহিবা তুমিতো জানাই নহয় মোৰ ঘৰত থৈ আহিবা যি বহু বেয়া মানুহৰ মাজত ভাল মানুহো আছে ভাল মানুহ আছে নিশ্চয় নিশ্চয় 100-90% মানে আছে জানো ভাল মানুহ আছে ধন্যবাদ জনাইছোঁ নালাগে ধন্যবাদ জনাইছোঁ এয়া হৈছে ৰিক্সা চালকৰ এয়া মতামত যে বেয়া মানুহ থাকিব পাৰে কিন্তু সেইখন পৃথিৱীতে ভাল মানুহো আছে আমি ভাল মানুহৰ আমি সন্ধান কৰা উচিত আৰু এই ৰিক্সা চালকৰ জীৱন গাথাক লৈ মোৰ খুব ভাল লাগিছে যে কল্লোল বৰঠাকুৰ কণ্ঠশিল্পী কল্লোল বৰঠাকুৰে এটা গীত গাইছিল মই লোকগীত শুনিম ৰিক্সা চালকৰ এটা বিৰতিৰ আগত আহক আমি কল্লোল বৰঠাকুৰৰ এই সৰ্বহাৰাৰ বাবে গোৱা গীতটিৰ যি ভিডিঅ' শ্বট সেয়া এবাৰ আমি এটা এই গীতৰ চাই লওঁ ৰুপিছ 500 টা 20 তাৰে চলে দুবেলা ৰেচনত 30 মিট নাই বা ফিচ তাতো 30 টকাৰে ঠেলা ঘৈনীক দিয়াহো গৈ থকা কুৰিতা তেওঁ বা কচত ভৰাই সপোন একোটা বাকী ৰোৱা 20টোৱে দেহাৰ ভাগৰ মাৰে লিখি আছো জীৱন মালিতা দিনৰ খাটনি ৰাতিৰ টোপনি মনত সুখৰে লৰা ধপৰা দিনৰ খাটনি ৰাতিৰ টোপনি এ মনত সুখৰে লৰা ধপৰা ৰে বাবা ঘোরা আরে নহলেও হব বলি ভাবো সিটি বাস
সার সমাজকে ইহাতে সিহাতে রাখি রাখি উঠো যারে জহে খরাঙে খাওনে চলে মো রোজগার ঐনিক দিয়া হো গই টকা বিস্তা তেও বাকসর ভরাই সপনে কুতা বাকির আবিষ্টুয়ে দেহার ভাগর মারে ঠিক ঠাক লিখি আসু জীবন মালিতা দিনর খাতনি রাতির টোপনি মনত সুখরে লড়া ধপরা দিনর খাতনি রাতির টোপনি মনত সুখরে লড়া ধপরা রে বাবা এক গীত আপনাদের শুনিলে কল্লোল বরঠাকুরে সর্বহারার বাবে এক গীত আর এই গীতেই যে জীবনের মাধুর্যতা সকল শিকাই দিয়ে যে আমি আমি এসাম মানুষের কারণে ভাবিব লাগে এইবার আপনার সম্মুখত লোকগীত গাব নাম তো জানি লম মো নাম শ্রী ডিম্বেশ্বর দাস ডিম্বেশ্বর দাস রিক্সা চালক কিমান বছর রিক্সা চলালে ইয়াতে মই ছবছর চলালো ছবছর চলালে আহক আমি ডিম্বেশ্বর দাসর লোকগীত লগত সহায় করব আপনার নয় হয় ও জনম দুখী মহাপাপী জনম দুখী মহাপাপী কিবা দখে হইলু দখী জনম পালো চন্দালর ঘরে জনম পালো চন্দালর ঘরে কিলিখিলা ললাট উপরে ওই মোর হরি হরি কিবাহে তো জন্মিলো সংহারে কিবাহে তো জন্মিলো সংহারে এক মাত্র অপরাধী হইলু বাকো দ্রুনি নি দিলা সন্মতি এক মাত্র অপরাধী হইলু চন্দাল জাতি হিস করি বাকো দ্রুনি নি দিলা সন্মতি ও গুরু ভজি গুরু দীখা গুরু ভজি গুরু দীখা নাপালু গুরু রে গুরু মূর্তি ধ্যানি শিখা লোভিলু ধনুরে গুরু মূর্তি ধ্যানি শিখা লোভিলু ধনুরে ধন্যবাদ সুন্দর কবিতা কোনে গাব কবিতা কবিতা গাম বলে কইছিল কোনোবাই এই ফেলে কবিতা গাব কি নাম তোমার মো নাম শ্রী পলাশ চন্দ্র রংহাং পলাশ চন্দ্র রংহাং হয় আসলে মই কবিতা বহুত লিখিছো আর কবাত কবাত আলোচনা হেই আলোচনা চকতো গৈছো কিন্তু আজি মই হসপিটাল থাকার কারণে মো শ্রীমতী হসপিটালত আছে সেই কারণে একো শিকব নাইলো খাওতকে একটা ছুটি কবিতা লিখি লৈ আইছো ভুল হলে ক্ষমা কৰি দিব কিন্তু কবিতাটার নাম হৈছে উকা কাব্যর গদ্য কণিয়ে কলে মোৰ পৰাহে পক্ষীৰ জন্ম কণিয়ে কলে মোৰ পৰাহে পক্ষীৰ জন্ম উন্মত্ত হৈ পক্ষীয়েও দিলে প্ৰত্যুত্তৰ মেঘ বিজুলী গৰজি উঠিল কপি উঠিল চৌদিশ মেঘ বিজুলী গৰজি উঠিল কপি উঠিল চৌদিশ ভয়ত আকাশৰ নীলাবোৰ খহি খহি পৰিল আৰু কোনে গীত গাব আৰু আৰু গীত কোন আছে এই আৰু গীত গাব কি নাম তোমাৰ মোৰ নাম দিনেশ বড়ো দিনেশ বড়ো দিনেশ বড়ো কি গান গাব মই বড়ো গীত গাওঁ আমি নোংখে মোজাং মোন্নাইয়া গোসোয়াওনো থাবাই থাথে হব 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 হৈ গ'ল আকৌ এবাৰ সুহৰি একেলগে গান গাব দেই কিবা এটা সুন্দৰ গান একদম বঢ়িয়া হেৰি আছে নেকি প্ৰতিমা পাণ্ডে বৰুৱাৰ গান আছে নেকি গাব পাৰিনে গোৱালপৰীয়া লোকগীত গোৱালপৰীয়া গোৱালপৰীয়া আছে দিয়ক গোৱালপৰীয়া আমি একেলগে গাম নহয় বারো মাসে তেরা ফুল ফুটে
baru masih terapul putih kalah bosori putih halasui nazayo zumunar zole pura nazayo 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 zumunar zole nazara hai nasi halo kariya sundari kamalai nasi Nondir beta sikunaru kala Nondir beta sikunaru kala kala bihile ki bisom jahala soi na jayo jumunar jole tumra na jayo na jayo soi re uina jumunar jole ek bar horir bolo man rasana ek bar horir bolo man rasana Sangge nai mor sangge saathi nai mor sabira ki hundo kadam ga se helani re dia hai hai kadam ga se helani re dia kanai bo jai mohone basi sui na jayo jumunar jole e tumra na jayo na jayo soi re ai na jumunar jole Adumran hajayo na jayo na jayo toy re uina jumuna dale no jeghate bhoribo aru jol jeghate bhoribo aru jol kalai sei ghate kanai ase roi na jayo jumunar jole tumra na jayo nadayo soi re uina jumunar jole nadayo soi re uina jumunar jole nadayo soi re uina jumunar jole bahu bahu phal kontho hilpit ke sundor git gaise apunar kon mukot dekise Dimbeshwar Das apunalke monot rakhibo eta biroti loisu birotir pisot bahiloi haju hoise ami ako hunim eta biroti loisu